অত্যন্ত কঠিন, বহু প্ৰাৰ্থীয়ে একোটা পদৰ বাবে আবেদন কৰে আৰু সকলো প্ৰাৰ্থীয়ে শেষলৈকে সন্তুষ্ট হ'ব পৰাকৈ যে মোৰ লগত কোনো অন্যায় হোৱা নাই সেই পইণ্টটোলৈকে আমি গৈ নোপোৱালৈকে আমি প্ৰক্ৰিয়াটো চলাই যাব লাগে। ভবাত কৰি প্ৰক্ৰিয়াটো কেতিয়াবা দীঘল হয় আৰু কেতিয়াবা খুব স্মুথলি আগবাঢ়ি গৈ থাকিলে সোনকালেও ইয়াক সম্পাদন কৰিব পৰা যায়। আমি ৰাজ্য চৰকাৰৰ কেবিনেটত ইতিমধ্যে আমি সিদ্ধান্ত লৈছোঁ যে শিক্ষা বিভাগৰ লগত জড়িত প্ৰায় 22,000 নিযুক্তি আমি এই বছৰত সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। এলিমেণ্টাৰী এডুকেশ্যনত আমাৰ প্ৰায় 10,000 পদ, গ্ৰেজুৱেট টিচাৰত 5846, পষ্ট গ্ৰেজুৱেটত 932, সংস্কৃত টিচাৰত 241, ডেমনষ্ট্ৰেটৰ 174, অৰ্থাৎ অলমোষ্ট 17-18,000 নিযুক্তিৰ বিজ্ঞাপন আমি অহা 10 বা 15 দিনৰ ভিতৰত প্ৰকাশ কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ। সমান্তৰালভাৱে এলিমেণ্টাৰী ষ্ট্ৰীমত যাতে সকলোৱে সুবিধা পাব পাৰে তাৰ বাবে আমি টেট পৰীক্ষাও নতুনকৈ অনুষ্ঠিত কৰিম। দুইটা দিশ সমান্তৰালভাৱে চলি থাকিব আৰু মাৰ্চ মাহৰ আগে আগে আমি এই নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিম। আজি আমি সেই একেটা ধাৰাৰে লগত সংলগ্ন থাকি কেইবাগৰাকীও শিক্ষক শিক্ষয়িত্ৰী আৰু বিভিন্ন পদত নিযুক্তি দিবলৈ আপোনালোকক ইয়াত আমি মাতিছোঁ। বিশেষকৈ নিযুক্তিৰ লগত এটা খুব জড়িত দিশ আছিল কম্পেচনেট এপইণ্টমেণ্ট। 2017 চনৰ 1 এপ্ৰিলৰ পিছত আমি কম্পেচনেট এপইণ্টমেণ্ট বন্ধ কৰিছোঁ, কাৰণ কম্পেচনেট এপইণ্টমেণ্টটো এটা লটাৰীৰ দৰে ব্যৱস্থা আছিল যে কোনোবা মানুহ ঢুকালে গোটেই ঢুকোৱা মানুহখিনিৰ পৰা আমি 5% মানুহক নিযুক্তি দিম। 5.1 যোনজন থাকে 5.5 থাকে, অৰ্থাৎ 14টা যদি ভেকেঞ্চি হয়, প্ৰাৰ্থী যদি 16জন হয়, পিছৰ দুজনে চাকৰি নাপায়। কিয় নাপায়? নিয়ম আছে কাৰণে নাপায়। সেই ধৰণৰ কথা বতৰাবিলাক পৰিৱৰ্তন কৰি আমি এটা ঠিক কৰিছিলোঁ যে 17 চনৰ 1 এপ্ৰিলৰ পিছত আমাৰ যিমান দুৰ্ভাগ্যজনকভাৱে চৰকাৰী কৰ্মচাৰী আমাৰ পৰা আঁতৰি যাব তেওঁলোকৰ পৰিয়ালত আমি চৰকাৰী কৰ্মচাৰীজনে চাকৰি কৰি থকা অৱস্থাত যি দৰমহা পালেহেঁতেন সেই সমুদায় দৰমহা আমি তেওঁলোকক মাহত দি থাকিম। এনেই যদি মোৰ দেউতা মৰিলে মায়ে 50% ফেমিলি পেঞ্চন পায়, এতিয়া আমি ঠিক কৰিছোঁ যে তেওঁ 100% চেলাৰি পাব। আৰু যিদিনাখন দেউতা ৰিটায়াৰ হোৱা কথা আছিলে সেইদিনাখনৰ পৰাহে মায়ে পেঞ্চন পোৱা আৰম্ভ কৰিব। তাৰমানে